হেল্ল' এভৰিৱান, কি খবৰ? সকলোৰে ভালে আছেনে? আজি আকৌ এটা নতুন ৰেচিপি লৈ আহিছোঁ মই। একচুৱেলি খুব ভাল লাগে আজিকালি আপোনালোকৰ লগত ৰেচিপি শ্বেয়াৰ কৰি। যেতিয়া ৰেচিপিটো ভাল পোৱাৰ পাছত আপোনালোকে ধুনীয়া ধুনীয়া কমেণ্টছ কৰে আৰু বনাই খোৱাৰ কথা কয়, তেতিয়া খুব আনন্দিত হওঁ। সেয়ে মই নতুন নতুন ৰেচিপি ট্ৰাই কৰি আছোঁ আৰু আপোনালোকৰ লগতো সেয়া মই শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আজি মই এতিয়া চাহৰ লগত খাবলৈ এটা ধুনীয়া ৰেচিপি বনাম। মেগীৰে মই এটা পকৰি বা মেগী বল বুলিও ক'ব পাৰি, সেইটো বনাবলৈ লৈছোঁ। বলকচোন তেন্তে কিটচেনলৈ যাওঁ আৰু মই কেনেকৈনো মেগী বল বনাওঁ তেন্তে চাওঁ। আৰু ভিডিঅ'টো যদি ভাল পায় তেন্তে লাইক কৰি দিব, আৰু যদি মোৰ চেনেলটো আপোনালোকে নতুনকৈ চাবলৈ লৈছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মেগী চীজ বল বনাবলৈ প্ৰথমে মই 1 পেকেট 10 টকীয়া মেগী বইল কৰি লৈছোঁ। বেচন 1.5 চামুচ ল'ম। পিঠাগুড়ি মই প্ৰায় 4/3 চামুচ ল'ম। আৰু পাচলিৰ ভিতৰত মই এয়া কৰ্ণ, গাজৰ সৰু সৰুকৈ কুটি, পিঁয়াজ আৰু বন্ধাকবি সৰু সৰুকৈ কুটি লৈছোঁ। আৰু ইয়াত আছে মেগী মছলা, এটা সৰু আলু বইল কৰি লৈছোঁ, এটা চীজ কিউব, নিমখ জোখমতে, জিৰা গুড়ি, জলকীয়া গুড়ি আৰু গৰম মছলা, নেমু 1 চামুচৰ জোখত, আদা অলপ পিচি লৈছোঁ আৰু 2টা জলকীয়া মই সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া গোটেইখিনি বস্তু মই ভালদৰে মিক্স কৰি ল'ম। প্ৰথমে মই মেগীখিনি দিছোঁ। ইয়াতে এতিয়া মই গাজৰ, বন্ধাকবি, পিঁয়াজ আৰু কৰ্ণখিনি দি দিম। পাচলি আপোনালোকে বিচৰা মতে ল'ব পাৰিব, যে এইকেইটাই ল'ব লাগিব বুলি কোনো কথা নাই। আৰু বইল আলুটো আপোনালোকে দিব ইচ্ছা কৰিলে দিব পাৰে, আৰু যদি দিব নিবিচাৰে তেন্তে কোনো কথা নাই। এতিয়া তাতে মই আদা, জলকীয়া আৰু বাকী মছলাখিনি দি লৈছোঁ, আৰু লগতে জোখমতে নিমখখিনি দি দিম। নেমুকণ মই চেপি দিছোঁ, প্ৰায় 1 চামুচৰ জোখত দিলেই হ'ল। আলুটো বইল কৰি লোৱা, এতিয়া মই তাতে পিটিকি দি দিলোঁ, আৰু শেষত মই মেগী মছলাটো দিছোঁ। এতিয়া তাতে অলপ পিঠাগুড়ি দিছোঁ আৰু 1.5 চামুচৰ জোখত মই বেচন দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। অলপমান ড্ৰাই হোৱাৰ বাবে মই ইয়াতে পানী অলপ দি দিম, প্ৰায় 2 চামুচৰ জোখত মই পানী দিছোঁ। এতিয়া আকৌ এবাৰ মই ভালদৰে গোটেইখিনি 1 মিনিটমানৰ কাৰণে সানি ল'ম। এয়া মোৰ মিশ্ৰণটো সানি লোৱা হৈ গ'ল। এতিয়া চীজ কিউব পিচ মই সৰু সৰু টুকুৰা কৰি কাটি ল'লোঁ। এতিয়া হাতত অলপ মিশ্ৰণ লৈ মই তাৰ মাজত এপিচ কিউব ভৰাই দিম, চীজ কিউব ভৰাই দিম আৰু এটা বলৰ আকৃতি দি দিছোঁ। এয়া চাওক, এনেদৰে মই এটা এটা বল বনাই ল'লোঁ। এনেদৰে বাকীখিনিও মই কৰি লৈছোঁ। আপোনালোকে যদি চীজ বেয়া পায় তেন্তে চীজ দিব নালাগে, এনেদৰে বল বনাই ল'লে হৈ গ'ল। এয়া গোটেইখিনি মই এনেদৰে এপিচ এপিচ চীজ ভৰাই দি বল বনাই ল'লোঁ। এতিয়া মোৰ গোটেইখিনি বল হৈ গৈছে, আৰু মই কেৰাহীত তেল গৰম কৰি থৈছোঁ। এয়া তেলখিনি গৰম কৰি মই গেছটো একেবাৰে কমাই দিছোঁ। কমাই মই বলকেইটা দি দিছোঁ। মনত ৰাখিব, আপুনি এই মেগী চীজ বলটো কেতিয়াও বেছি জুইত নবনাব, সদায় মিডিয়ামৰ পৰা কমৰ ভিতৰতে গেছটো ৰাখিব। বেছি দি থ'লে কি হ'ব, আপোনালোকৰ বাহিৰটো সিজিব কিন্তু ভিতৰটো নিসিজে। ভালদৰে লৰাই লৰাই যাতে ভিতৰটো ভালদৰে সিজে আৰু চীজটো মেল্ট হৈ যায়, তাৰ বাবে মই কম জুইত প্ৰায় 2 মিনিটমানৰ কাৰণে সিজালোঁ। আৰু এয়া চাওক, আমাৰ চীজ বল ৰেডি হৈ গ'ল। প্ৰথমে মই 3টা বনাইছোঁ, আৰু বাকীখিনিও এতিয়া মই তেলত দি ভালদৰে বনাই ল'ম। মোৰ গোটেইখিনি চীজ বল ৰেডি হৈ গ'ল। এতিয়া মই এখন প্লেটত আপোনালোকক পৰিৱেশন কৰি দেখাম। এয়া চাওক, মই এনেদৰে সজাই ল'লোঁ। এতিয়া তাৰ ওপৰত মই টমেটো চচ দি দিছোঁ। টমেটো চচৰ লগত আপোনালোকে মেয়নিজ মিক্স কৰিও দিব পাৰিব, বেছি ভাল লাগিব। এতিয়া মই গোটেইকেইটাতে অলপ অলপ চচ দি দিছোঁ, আৰু ওপৰত পদিনা পাত দি সজাই দিছোঁ। অলপমান ভুজিয়া মই এনেকৈ ছিটিয়াই দিছোঁ। চাওক কি সুন্দৰ লাগিছে, আৰু অলপ চাট মছলা দিছোঁ। এয়া ৰেডি হৈ গ'ল আমাৰ মেগী চীজ বল।
এতিয়া মই এটা ভাঙি দেখাম চাওক ইয়া চাওক চিজটো মেল্ট হৈ কি ধুনীয়া জুচি হৈ গৈছে ভিতৰখন খুব ভাল লাগিল খাই আশা কৰিছোঁ আপোনালোকেও ভাল পালে আৰু ঘৰত ট্ৰাই কৰিব আৰু নিজৰ লগতে পৰিয়াল আৰু বন্ধুবৰ্গকো খুৱাব তেন্তে আজিলৈ আহোঁ বাই বাই